गाइस नमस्कार अस्सलाम वालेकुम कने আছে মই তো বহুত ভালে আছো আজি অফিসার মানে এটা নেটফ্লিক্স ভালো পা আমার ইন্ডাস্ট্রি অফিসার এটা এক্সিবিশন লাগিছে সবাই বিলাক বানানো খাইবা আর মেটেকারে বনুয়া প্রোডাক্ট হয় ঠিক আছে লোক চাও কি কি বস্তু সেল লাগিছে আর দেখাও আপনাক কি বস্তু পোয়া যাব বানানারে বনোৱা বস্তু সব বানানা বানানা কেনেকৈ বনায় তাত ডিসপ্লে দেখুৱা হৈছে কেনেকৈ বনায় কিমান ধুনীয়া ধুনীয়া প্ৰডাক্ট নামটো একফালৰ পৰা কৈ যাব নোৱাৰিম এইবিলাক সব বানানা ফাইবাৰ দি বনোৱা প্ৰডাক্ট সব বেগ চেক নেট কেপ কিচেনৰ ইউজাৰ বস্তু সব এইবিলাক চাক ধুনীয়া প্ৰডাক্ট আগলৈ গৈ মার্কেট ওপেন মার্কেটতো পোৱা যাব এতিয়া আমাৰ ট্ৰেনিংত যিখিনি বনোৱা হৈছে ট্ৰেনিং দিয়া ষ্টুডেণ্টে যিখিনি বনাইছে এইখিনি ডিসপ্লে দিয়ে এটা এক্সিবিশন লগাইছে আৰু সেল বাই সেল হৈ আছে এটা দেখুৱা হৈছে কেনেকৈ বানানা ফাইবাৰ বনায় তাকে দেখুৱাইছে বানানা ফাইবার কেনেকে বনায় তাকে দেখাইছে এতে ইমান ভ্যারাইটিস বস্তু পেঁচাক সব বেগ মানে সৰু সৰু প্ৰডাক্ট মানুহৰ ইনকাম সোর্স বঢ়াবলৈ চাকরির কারণে যেটা হাবাতুরি না খায় তার কারণে এইবিলাক বনাইছে বনাই ট্রেনিং দি শিকাই আছে পাবলিকক যে নিজাববীয়াকৈ ইন্ডাস্ট্রি খুলি চলিব পাৰিব রাইজ ডাই সূতা হয় এইবিলাক শ্বল পাতল শ্বল সব ইকো ফ্রেন্ডলি হয় এইটো সেই শ্বল হয় আৰু শ্বল নহয় একজেক্টলি ষ্টল হ'ব এইটো ভাল লাগিছে না বস্তুখিনি এটা কিনক কওকচোন কি ললে আপুনি লোৱা নাই লওক কিবা তাহাৰা কিয় লিয়া কি লৈছে লোৱা নাই তাহেৰা অই ললা নে তুমি তোমাৰ কোনটো পচন্দ হৈছে কি ধুনীয়া লাগে এইবিলাক এনেকুৱা বেগবিলাক কি ধুনীয়াকৈ এইটো এইটো মেটেকাৰে বনোৱা মেটেকা মেটেকা শুকাই পেলাই এইটো কি ধুনীয়াকৈ বনাইছে মেটেকাৰে বনোৱা যিকোনো বস্তু জুৱেলাৰী বা যিকোনো মৰম লগা বস্তু ভিতৰত সোমাই থ'বলৈ এইবিলাক হ'ল টেবুল মেট আৰু বেগ চবেই পচন্দ কৰি আছে চাই পেলাই বহুত পচন্দ কৰি আছে বেগবিলাক বেগবিলাক কি ধুনীয়া এয়া বেগবিলাক বহুত ধুনীয়া সব মেটেকাৰ হয় এইবিলাক সব মেটেকা বানানা ফাইবাৰ আৰু মেটেকাৰে বনোৱা বাইদেউ ল'লে নে কিবা পচন্দ হৈছে না চবৰে এইখিনিতে পচন্দ হৈ আছে প্ৰাইচটো কেনেকুৱা বাৰু প্ৰাইচটো এইটো 350 ল'ব পাৰিব 250 হৈছে না এতিয়া কমাইছে এতিয়া কমাইছে ভাল নহয় আৰামছে ধুনীয়াকৈ লগতে পানী বটলটো আধা লিটাৰ আছে পানী বটল ভৰা আছে আছে পানী বটল ভৰা হ'ব পানী বটল ভৰা এয়া আমি পানী বটল ভৰা ডাঙৰ অঁ এইটো পাব অঁ এইটোতো ডাঙৰ
পানী বটল টিফিন দুইটাই সোমাব সেইকেইটা দেখিছেনে এইখিনি কিচেনত কিবা কিবি এনে চাইডত ৰখাই মানে বটল চটল মচলাৰ দানি এইবিলাক চব এনেকৈ থ'ব পাৰিব বা ডাইনিং বা কিচেনৰ তাৰপিছত এইটো আপুনি ড্ৰেছিং টেবুলত ৰাখিও বস্তুখিনি সজাই ৰাখিব পাৰিব আৰু সৰু সৰু টুকুৰিবিলাক দেখি যে কি চাওক সৰু সৰু টুকুৰি কি কিউট বনাইছে দেই এইটো কিউট লাগিছে লগতে ভিডিঅ' হৈ আছে অনলি 300 মেটেকাৰে বনোৱা এতিয়ালৈকে চবে লৈয়ে আছে বস্তু চবে খোৱা কামোৰা কৰি বেগতে চবৰ এট্ৰেকশ্যন হয় চবে লৈ আছে অকণমান লৈ আছে গতিকে অকণমান দেখালোঁ আৰু প্ৰাইচ বাইদেউ লৈছে নে কিবা আপুনি এইটো ল'ম অঁ ব্লগত আছোঁ জান মই এইটো ল'ম এইটো এইটো মানে টেবুলত চুপাৰ নিচিনা দেখাত লাগিছে কিন্তু এইটো মানে কিচেনত সৰু বৈয়াম চৈয়াম এৰেঞ্জ কৰি থ'ব পৰা ডাইনিঙত এৰেঞ্জ কৰি থ'ব পৰা বস্তু এইটো মই ল'ম আৰু বাকী এইখিনি দেখালোঁ আৰু চলি আছে 5:30টালৈকে চলি থাকিব গতিকে গাইছ আজিলৈকে ইমানখিনি টাটা বাই বাই আকৌ লগ পোৱাৰ আহাৰে।